আৰক্ষী নিজৰ প্ৰশাসনৰ যিখিনি ইনভেষ্টিগেশ্যন কৰিব লাগে আচলতে, কিন্তু কথাটো কি হ'ল, দোষীক যাতে ধৰে আৰু বিদোষীক যাতে এনেই সোমাই নিদিয়ে আৰু। মানে এতিয়া দাদাই চাওক, যিখিনি মই কালি মই কৈছোঁ নিউজত যে তেওঁ কোৰ্টত গৈছিল, তাৰপিছত আপোনাৰ এ টি এমত সোমাইছিল, এইবিলাক গোটেই ফুটেজ লওক, চি টি চি কেমেৰাৰ ফুটেজ লওক আৰু কোৰ্টৰ যিবিলাক গৈছিল ডেটটো, সেইটো আপুনি তাতে গ'লে আপোনালোকে তেওঁলোকে গমেই পাব। সেইখিনি চালে হ'ল, যদি কিবা কাৰণত ভুল পাই তেতিয়া বেলেগ কথা, যদি ভুল নাপায় তেওঁতো এনেই দোষ দি দাব নাই। ইমান ডাঙৰ ডাঙৰ বিষয়াসকলে যদি আপুনি উচিত ব্যৱস্থা নলয় তেতিয়াহ'লেচোন দোষীবিলাক বাচি যাব আৰু নিৰ্দোষীবিলাক সোমাই থাকিব। নহয় নহয়, আপোনাক অলপ সময় নহয়, সেইটো ৰাতিপুৱা 9:30 গৈছিলে বৌক লৈ পেলাই অফিচত থৈ গৈ পেলাই কোৰ্টত ডেট মাৰিব গ'লে। ডটত ডেট ধৰক আপোনাৰ 10:30-11:00 হৈ যায়, তাৰপৰা বাইক লৈ গৈছেতো, বাইকৰ পৰা আহোঁতে খুব বেছি 1 ঘণ্টামানেই লাগে। এইখিনি বাইকৰ পৰা গ'লে তাৰপৰা 1 ঘণ্টা খুব বেছি 45 মিনিট, কাছাৰীৰ পৰা 1 ঘণ্টা 45 মিনিটৰ ভিতৰত হৈ যায়। সেইখিনি আহি পেলাই সেই এ টি এমত সোমালে আৰু তাৰপিছত সোমোৱা ওলোৱাৰ পাছতহে মাইকী মানুহ এজনে বোলে তাক ক'লে তাতে মাৰ্ডাৰ হৈছে। সেইটোৱে কথা আৰু। সেইখিনি ভালকৈ ইনভেষ্টিগেশ্যন কৰক পুলিচে। জালুকবাৰী থানালৈ কি তাৰিখে লৈ গৈছে? জালুকবাৰী থানাটো আমি আপোনাৰ 5 ডিচেম্বৰত লৈ গৈছিলোঁ, 5 ডিচেম্বৰত লৈ যায় আমি তেওঁক তাতে ছাৰক ক'লোঁ যে ছাৰ যোনটো কেছৰ কাৰণে মাতিছিলে আনিলোঁ। ছাৰে ক'লে বোলে ডি চি পি ছাৰে ক'লে এইটো কেছটো ছল্ভ হ'ল। তাৰ আমি ক'লোঁ ছাৰ দিছপুৰ থানা বিচাৰি আছিলে, এতিয়া কি কৰা যায়? তেওঁ ক'লে যে মই কণ্টেক্ট কৰি আছোঁ। তাত আহিলে দিছপুৰ থানাৰ পৰা অ'চি আৰু এ চি পি গ'লে, যাই পেলাই ক'লে যে মাৰ্ডাৰ কেছৰ কাৰণে বিচাৰি আছোঁ। আমিতো ভবা নাছিলোঁ যে মাৰ্ডাৰ কেছৰ কাৰণে, আমি ভাবিছিলোঁ বেলেগ কেছৰ কাৰণে বিচাৰি আছিলে। তাৰপিছত তেওঁ ক'লে হ'ব বাৰু, কিবা ডি চি পি ছাৰে ক'লে যে অলপ দেৰি থাকা তোমালোকে, অলপ ছাৰে এটা খোজা বুজা কৰিব, তাৰপিছত যাবলৈ দিব হ'বলা। তাৰপিছত 10:30 বজালৈকে একো ৰিজাল্ট নাই। তাৰপিছত আহি কিনে অফিচাৰে ক'লে তোমালোকে এতিয়া ঘৰ যোৱা, কালি আপোনাৰ তোমালোকৰ কিবা সোধা পোছা কথা আছে আৰু অফিচাৰ আহিব, সুধি পেলাই নেক্সট ডে মানে যাবলৈ দিব। তাত নেক্সট ডে আমি গ'লোঁ, যোৱাৰ পাছত তেওঁলোকে নাই, কোনো নাজানে যে ক'ত আছে। তাত আমি তললৈকে আহোঁতে দেখা পালোঁ দাদাক, তাই ক'লোঁ এনেকৈ এনেকৈ কেছ কি হ'ল, মাৰ্ডাৰ কেছৰ কাৰণে তেওঁ হেৰি কৰা হৈছে, এৰেষ্ট কৰা হৈছে। ছাৰটো সেইটো কেছৰ কাৰণেতো আমাক অনা নাছিলে, তাই যোনটো কেছৰ কাৰণে আনিছিলে সেইটো কেছ নহয়, এতিয়া বেলেগ এটা কেছ দি দিলে। তাত মই ছাৰে ক'লে নাই ভেটি, এতিয়া আমি নাজানো এইটো ওপৰৰ পৰা অৰ্ডাৰ এনেকুৱা তেনেকুৱা। তাত তেওঁ লৈ আহিলে দিছপুৰ থানা বুলি আনিম বুলি ক'লে। তাৰপিছত আমিও আহিলোঁ পিছে পিছে, আহোঁতে বগীস্তৰখন সোমাই দিলে, সোমাই পেলাই অলপ দেৰি পাছতে তেওঁক মেডিকেল কৰিব লৈ যোৱা বুলি ক'লে। সেইখিনিয়ে ঘটনা তাতে আমি লাষ্ট হেৰি কৰা। আমি যিমানখিনি জানো, এটা ভাল ফেমিলিৰ আপোনালোকৰ গোটেই পৰিয়ালটো, দেউতা ইতিমধ্যে ঢুকাইছে বন বিভাগত কাম কৰিছিলে, গতিকে আপোনালোকৰ যিহেতু দাদাৰ কথা বিভিন্ন সময়ত চেইন চুৰি ঘটনাৰ লগত জড়িত বুলি আৰক্ষীৰ বহু থানাত গোচৰ আছে, হয়তো আপোনালোকে গম নোপোৱাকৈ, কেতিয়াবা ঘৰৰ মানুহে গম নোপোৱাকৈ কোনো এগৰাকী সদস্যই এনেকুৱা কাম কিছুমান কৰি থাকে, তেনেকুৱা ঘটনাও হ'ব পাৰে? চাওক, মানে ধৰক বেলেগ কেছৰ কথা নাজানো, কিন্তু মাৰ্ডাৰ কেছটো বহুত টোটেলি বেলেগ, বাকী কেছ আৰু মাৰ্ডাৰ কেছৰ মাজত বহুত ডিফাৰেঞ্চ আছে। কিন্তু ধৰক আমি এনেকুৱা আগে পিছে এনেকুৱা নিউজত অহাও নাই আৰু আগে পিছে কোৱাও নাই, যোনটো যদি আৰক্ষীয়ে যদি কিবা কাৰণত ধৰিছে, তেন্তে যদি ভুল হৈছে ধৰিছে, আমি তাত মাত দিব লগা একো নাই। কিন্তু যোনটো কথা নাই হোৱা, যোনটো আমি চকুৰ আগত, সেইদিনাখন সি ঘৰতে আহিছিল, তাৰপিছত সি আহাৰ পাছত সি মোক ক'লে যে মই বাচ্ছাক 12:15 বাচ্ছাক স্কুল ছুটি হয়, তাৰপিছত সি মইও দেখা পাইছিলোঁ, মই গাড়ী লৈ গৈছিলোঁ ইফালে, মই গাড়ীৰ বস্তু আনিব গৈছোঁ, মই ভবা নাছিলোঁ যে মাৰ্ডাৰ কেছ হৈছে, মই যে কোনোবা প্ৰেচাৰ হৈ গাড়ীত মৰি গৈছে, মই গুচি আহিলোঁ গাড়ীখন লৈ পেলাই। তাৰপিছত সি আহি ক'লে নাই নাই এনেকৈ কথা না, হেৰি গম পাইছনে তাতে মাৰ্ডাৰ কেছ হৈছে। মই কৈছোঁ মইতো গম নাপাওঁ, তাতে মই পৰি থকা মানুহ এজন দেখিছোঁ গাড়ীৰ ভিতৰত, সেই বুলি ক'লোঁ। সেইটো তাতে স্পটো ঘৰতে আছিলে সেইখিনি সময়ত, আৰু মাৰ্ডাৰ কৰা মানুহ এজনতো ঘৰত নাহে বা এ টি এমত দেখি কেনেতো ৰখি নাথাকে, হয় নাই? আৰু টাইমৰ মাজত বহুত পাৰ্থক্য আছেতো, বেলেগ ঘটনাৰ লগত কেতিয়াবা ভুল হ'ব পাৰে, কিন্তু মাৰ্ডাৰটোৰ লগত, আৰু চাওক মাৰ্ডাৰ কৰা মানুহ এজনৰ প্ৰেক্টিছ থাকিব লাগিব, আগৰ পিছে 10টা 5টা এনেকৈ কিবা এটা কেছ থাকিব লাগিব। আমিৰ আলীৰ লগত কেনেকুৱা চিনাকি? আমিৰ আলী মানে কি চাওক, আমি জন্মই তাতে, যিহেতু সিও জন্ম তাতে, আমি সৰুৰ পৰা একেলগে ডাঙৰ হোৱা মোটামুটি, কিন্তু মানে মোটামুটি যদি হেৰিও আছে মানে টাৰ্মছটো এনেকুৱা নাই, মূলত টোটেলি টাৰ্মছ এনেকুৱা নাই, মানে ধৰক লগ পাওঁ মাত দিওঁ ৰাস্তাত, সেইটোৱে লাষ্ট টাইম লগ পাইছিলোঁ আমি মই দেৱালীৰ দিনাখনে, দেৱালীত মই মানে আমি বমৰ দোকান দিওঁ, লাইটৰ দোকান দিওঁ, তেওঁ মানে আহিছিল, দাদাও আছিল, দাদা একেলগে আমি আছিলোঁ, সি লাইটৰ লাইট কিনি লৈ গ'ল বাছে, লাষ্ট মই তাক দেখা পোৱা সেইটোৱে আৰু। মানে দাদাৰ লগত বেছি ভাল নেকি? দাদাৰ লগত ভাল কি, মানে মাজতে তাৰ ইয়াৰ লগত এনে টাৰ্মছ আছিলে, মানে দুজনেও ড্ৰাগছ খায় এদিক, সেই ড্ৰাগছ খোৱা মানুহ অলপ লগ থাকেই, সেইখিনিয়ে আৰু। আজিতো বহুকেইদিনে দিন মানে বছৰে হ'ল, কিন্তু আগতে যেনেকৈ কৰিছিলে আজিকালি মানে অলপ কমাইছে, মানে ঘৰৰ প্ৰেচাৰ ছোৱালীও ডাঙৰ হৈছেতো, সেইকাৰণে এতিয়া মানে লাহে লাহে মানে এইটো এটা ৰিহাবত যোৱাও কথা আছিল, কিন্তু এইবিলাক ঘটনাৰ কাৰণে এয়া যোৱা 21-11 তাৰিখে যিটো ঘটনা হৈছিলে বৰবাৰীত, ওৱান মিষ্টাৰ ৰঞ্জিত বৰাৰ হত্যা হৈছিলে, সেইটো কেছত যোৱাকালি ব্ৰেক থ্ৰু এটা হৈছে। আজি দুদিন আগতে আমি দুজন আসামী এৰেষ্ট কৰিছোঁ, আৰু যোৱাকালি ৰেড কৰি পেলাই ৱেপন যিটো ইউজ হৈছিলে সেই ৱেপনটো ইউজ কৰা হৈছে, মানে ৰিকভাৰ কৰা হৈছে, আৰু গোটেইখিনি কাম আমি যিখিনি
চাৰ্কামষ্টেঞ্চিয়েল ইভিডেঞ্চ পোৱা হৈছে। সেই চাৰ্কামষ্টেঞ্চিয়েল ইভিডেঞ্চৰ ওপৰত ডিপেণ্ড কৰি পেলাই মানুহ দুজন এৰেষ্ট কৰা হৈছে আৰু গোটেইখিনি প্ৰতিবেদন আমি কোৰ্টলৈ দাখিল কৰিম। পিষ্টলটো আমিৰ আলিৰ বাইকৰ ভিতৰত লুকোৱা আছিলে আৰু বাইকটো তেওঁ ঘৰত নাছিলে, বাইক এটা এবেণ্ডনড গুডাউন এটা আছে, সেই গুডাউনৰ ভিতৰত ৰখা হৈছিলে। এইটো এগ্ৰিকালচাৰেল গুডাউন বুলি এটা কৈছে, কিন্তু এবেণ্ডন বিল্ডিং এটা আমাৰ এই হেৰি কলাক্ষেত্ৰ ৰোডতে আছে বিল্ডিংটো। চাওক, যিখিনি চাৰ্কামষ্টেঞ্চিয়েল ইভিডেঞ্চ যিখিনি পাইছোঁ আৰু তদন্তক্ৰমে যি ইভিডেঞ্চ আমি পাইছোঁ গোটেইখিনি আমি কোৰ্টত দাখিল কৰিম। যি দুজনৰ এগেইনষ্টে ইভিডেঞ্চ পোৱা হৈছে সেইটোৰ কাৰণে এৰেষ্ট কৰা হৈছে আৰু তেখেতসকলৰ যি ইভিডেঞ্চ আছে গোটেই ইভিডেঞ্চ আমি কোৰ্টত দাখিল কৰিম। অফকোৰ্চ তেওঁলোক ইয়াত নাছিলে, ধৰিবৰ কাৰণে সেইখিনি সময় লাগিছে আমাৰ। ঘৰটো আপোনাৰ বৰবাৰী মানে গ্ৰেটাৰ বৰবাৰী এৰিয়াত আছে। সেইখিনি কথা এতিয়াও কেচ অপেন আছে বুলি কৈছোঁ, গতিকে তদন্ত চলি আছে, গতিকে এওঁলোকৰ লগত যদি আৰু কৈ কিউজ কোনোবাই আছে তেওঁ কেচৰ আওতাত আহে। কি কাৰণত হত্যাকাণ্ডটো কৰিলে, কি মটিভটো কি কৈছে? এতিয়ালৈকেতো পইচাহে মটিভ যেন এতিয়ালৈকে পোৱা হৈছে, কিন্তু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত আৰু যদি কিবা ওলায় তেতিয়া তাৰ ওপৰতো তদন্ত কৰা যাব আৰু গোটেইখিনি প্ৰতিবেদন কোৰ্টত দাখিল কৰা যাব। তেওঁলোক হেবিচুৱেল অফেণ্ডাৰ। চব ঘটনাৰ টাইমটো বেলেগ আছিলে, তেওঁ আদালতত থকা টাইমটো বেলেগ আছিল, গতিকে মই আপোনাক কৈছোঁ চাৰ্কামষ্টেঞ্চিয়েল ইভিডেঞ্চৰ ওপৰত এৰেষ্ট কৰা হৈছে। চি চি টিভি ঘড়ীবিলাক বেলেগ বেলেগ টাইম দেখাইতো, কিন্তু 54, 58, 56 এতিয়া কিন্তু